জীৱনত কৃতকাৰ্য হ'বলৈ, সফল হ'বলৈ আপোনাৰ এই তিনিটা গুণ থাকিব লাগিব। যদি আপোনাৰ এই তিনিটা গুণ আছে, তেনেহ'লে আপুনি এদিন নিশ্চয় সফল হ'ব পাৰিব, আপুনি নিজৰ সপোন পূৰাব পাৰিব। ইচ্ছা, বিশ্বাস আৰু আশা, যদি আপোনাৰ এই তিনিটা গুণ আছে, তেনেহ'লে আপুনি এজন সফল ব্যক্তি হ'ব পাৰিব। মানুহে জীৱনত কিবা এটা বস্তু পাবলৈ বিচাৰিলে সেই বস্তুটো লাভৰ প্ৰতি তীব্ৰ আশা থাকিব লাগিব। বিচৰা বস্তুটো লাভ কৰিবৰ বাবে অন্তৰত তীব্ৰ বাসনা বা হেঁপাহ নাজাগিলে সেই বস্তুটো যে ভৱিষ্যতে পোৱা হ'বই সেইটো নিশ্চিত হ'ব নোৱাৰি। কালামে সৰুতে আকাশত উৰি ফুৰা বিভিন্ন চৰাই, বিশেষকৈ সাৰেং, ঈগল আদি চৰাইবোৰ দেখি নিজেও এদিন আকাশত উৰিব পাৰিম বুলি মনতে কল্পনা কৰিছিল। আৰু সেই আকাংক্ষা পূৰণৰ বাবে কৰা কঠোৰ অনুশীলনৰ বাবে এসময়ত তেওঁৰ আকাংক্ষা পূৰণো হৈছিল। মানুহ ভাগ্যৰ প্ৰতি বিশ্বাসী নহয়, ভাগ্যক নিজে গঢ়ি তোলাৰ প্ৰতি আগ্ৰহী হ'ব লাগে। একান্ত নিষ্ঠা আৰু বিশ্বাসৰ বলতহে মানুহে নিজৰ ভাগ্য নিজে গঢ়ি তুলিব পাৰে। মনত তীব্ৰ বাসনা থাকিলে জীৱনত নিজৰ লক্ষ্যত উপনীত হ'ব পাৰি। নিষ্ঠা আৰু বিশ্বাস থাকিলেহে মানুহে নিজৰ ভাগ্যক নিজে গঢ় দিব পাৰে। ইচ্ছা, বিশ্বাস আৰু আশা, যদি আপুনি এই তিনিটা গুণ আয়ত্ত কৰি ল'ব পাৰে, তেনেহ'লে এদিন আপুনি আপোনাৰ সপোন নিশ্চয় পূৰণ কৰিব পাৰিব।